নমস্কাৰ মই ধনশ্রী আৰু আপোনালোক সকলোকে মই মোৰ চেনেলটোলৈ স্বাগতম জনাইছো। আজি এটা খুব দরকারী মই বিষয়ৰ ওপৰত এই ভিডিওটো বনাইছো। সেইটো হৈছে যে মোক বহুতে প্ৰশ্ন সুধে যে অসমীয়াত লিখিব পাৰিম নে মেইনছত নে ইংলিছ আমি বহুত জানিব লাগিব, এনেকুৱা ধৰণৰ বহুতৰে মনত বহুত কনফিউজন আছে। আজি মই এই ভিডিওটোৰ জৰিয়তে সেই কনফিউজনখিনি দূৰ কৰিবলৈ চেষ্টা কৰিম। শেষলৈকে চাব আৰু এতিয়া মই ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো এটা ষ্ট্ৰেট ফৰৱাৰ্ড প্ৰশ্ন যে আমি মেইনছত অসমীয়াত লিখিব পাৰিম নে নোৱাৰিম। এইটোৰ উত্তৰ হৈছে হয়, অসমীয়াত আপোনালোকে লিখিব পাৰিব। কিন্তু প্ৰশ্নটো এইটো যে অসমীয়া মাধ্যমত লৈ কিমানজন মানুহে বা কিমানজন কেণ্ডিডেটে পাছ কৰিছে পৰীক্ষাটো, এইটোৰ ওপৰত বহুতৰে ডাউট আছে, ইভেন মোৰো ডাউট আছে। মই আপোনালোকক কেৱল মোৰ মনৰ কথাটো ক'ম যে মই আজিলৈকে কোনো মানুহক লগ পোৱা নাই যিজনে অসমীয়াত লিখি তেওঁ পাছ কৰিছে। গতিকে যিমানখিনি মই পাছ কৰা মানুহ বা মোৰ যিমানখিনি মোৰ চাৰ্কলত মানুহ মই চিনি পাওঁ, তেওঁলোকেতো ইংলিছতে লিখিছে। কিন্তু ইয়াৰ অৰ্থ এয়া নহয় যে আমি অসমীয়া বাদ দি ইংলিছত লিখিছোঁ, এনেকুৱা নহয়। কাৰণ হয়তো এইটো হ'ব পাৰে যে যিহেতু অসমীয়াত মেটেৰিয়েল কিছুমান পাবলৈ দিগদাৰ, সেইটো এটা কাৰণ হ'ব পাৰে। আৰু যিহেতু ইংৰাজীটো মানে সকলোৰে এটা উমৈহতীয়া ভাষা বুলি ক'ব পাৰি, সেইকাৰণেও এই ইংৰাজীটো অলপ ইয়াতে বেছি প্ৰাধান্য দিয়া হয় বা মানে বেছি মানুহে লয় আৰু বস্তুটো সহজ হয় আৰু মেটেৰিয়েলছ বহুতখিনি থাকে, গতিকে কম টাইমত আমি বস্তুবোৰ আয়ত্ব কৰিব পাৰোঁ। সেইকাৰণে ইয়াক ইংলিছটো মানে ইয়াত বেছি মানুহে ল'বলৈ ভাল পায় আৰু সেইটোৱে হয়তো কাৰণ হ'ব পাৰে। আৰু ইয়াৰ অৰ্থ এইটো নহয় যে আমি অসমীয়া ভাষাটো কম প্ৰাধান্য দিওঁ, সেইটো একেবাৰেই নহয়। অসমীয়া নজনাটো একেবাৰে লাজৰ কথা হয়, কিন্তু যদি পৰীক্ষাৰ ফালৰ পৰা চাই এই ইংৰাজীত বস্তুবোৰ বেছি এভেইলেবল থাকে, সেইটো কাৰণে মানুহে ইংৰাজীটো ল'বলৈ ভাল পায় আৰু কম সময়তে বস্তুখিনি হৈ যায় কাৰণে। আৰু যদি কোনোবা আছে মোৰ ছাবস্ক্রাইবাৰ বা মোৰ ভিউৱাৰ্ছ, আপোনালোকে যদি জানে যে কোনোবাই অসমীয়া লিখি তেওঁলোকে পাছ কৰিছে, অসমীয়াত লিখি তেওঁলোকে পাছ কৰিছে, প্লিজ মোক কমেণ্ট কৰি জনাব। মই ভাল পাম, মই যিখিনি মোৰ বাকী যিখিনি ছাবস্ক্রাইবাৰ আছে তেওঁলোকৰো এটা সহায় হৈ যাব, আৰু যিহেতু মই নিজে ব্যক্তিগতভাৱে মই কাকো চিনিয়ে নাপাওঁ, গতিকে এই ক্ষেত্ৰত মই ভালদৰে আপোনালোকক সহায় কৰিব পৰা নাই। কিন্তু ইয়াৰ ওপৰত প্ৰভিজন আছে, আপোনালোকে লিখিব পাৰে অসমীয়াত, কিন্তু এতিয়া মেটেৰিয়েলছ ক'ৰ পৰা গোটাব পাৰি সেই বিষয়ে মই একেবাৰে মই ভালদৰে নাজানো, একেবাৰে ক্ষমা কৰিব তাৰ কাৰণে। আৰু মই অলপমান কৈছিলোঁ যে কেনেকৈ কি কৰিব পাৰে, যিবিলাক আমাৰ ছেবাৰ কিতাপ আছিলে সেইখিনি ল'ব পাৰে, যিখিনি NCERTৰ অসমীয়াৰ ট্ৰান্সলেট কৰা থাকে সেইখিনি আপোনালোকে ল'ব পাৰে, বা আৰু অসমীয়াত আছে কিতাপ, অসমীয়া ইতিহাসৰ ওপৰত আছে, অসমীয়া আমাৰ অৰ্থনীতিৰ ওপৰতো অসমীয়াৰ কিতাপ আছে যিবিলাক আমি HSত পঢ়োঁ, গতিকে সেই কিতাপখিনি আপোনালোকে ফ'ল' কৰিব পাৰে। কিন্তু ডিগ্ৰীটো যিহেতু মানুহে ইংলিছে ফ'ল' কৰে, ইংলিছতে মানুহে অনাৰ্ছ কৰে, সেইকাৰণে এই বস্তুটো অলপমান কঠিন হৈ গৈছে যে অসমীয়াত অলপমান বিচাৰিলে পোৱা যাব, কিন্তু হয়তো টাইম বেছি লাগিব পাৰে। সেইটো হতাশ হ'ব নালাগে, যিসকলে ভাবে যে তেওঁলোক ইংৰাজী দুৰ্বল কাৰণে APSC দিব নোৱাৰে, তেনেকুৱা কোনো কথা নাই। APSCত একেবাৰে বেছিক ইংলিছখিনি লাগে, সেইটো আপোনালোকে ক্লাছ ফাইভৰ পৰাই পঢ়ি আহে, আপোনালোকে ক্লাছ ফাইভৰ পৰাই পঢ়ি আহিছে, বা আজিকালিতো ক্লাছ ওৱানৰ পৰাই মানুহক ইংৰাজী দিয়েই দিছে, গতিকে তেনেস্থলত আপোনালোকে হতাশ হ'ব নালাগে, একেবাৰে চিম্পল ইংলিছ লিখিলেই হ'ল, একেবাৰে চিম্পল ইংলিছ। আপোনালোকে এনেও এবছৰ ধৰি পঢ়িবই, আপোনালোকে প্ৰেক্টিছ কৰিবই, আপোনালোকে নিজৰ ওপৰত বিশ্বাস ৰাখক যে কৰিব পাৰিবই। এইটো ভিডিঅ'টো চাই যদি আপোনালোকে ভাবিছে যে অসমীয়া ভাষাত ইমান গুৰুত্ব দিয়া নাই, একেবাৰে নাভাবিব, মই একদম এক্সাম পইণ্টৰ ভিউৰ পৰা কৈছোঁ। কাৰণ সময়ত আমি চিলেবাছ কভাৰ কৰিব লাগে, আৰু যদি মেটেৰিয়েল বিচাৰোঁতে আমাৰ সময় গুচি যায় আমি কেতিয়া পঢ়িম, গতিকে অকণমান প্ৰেক্টিকেলি ভাবি চাব। কোনো অসমীয়া ভাষাৰ প্ৰতি কাৰো একো বেয়া ভাব নালাগে, নিজৰ মাতৃভাষা হয়, নিজৰ মাতৃভাষা নজনাটো একেবাৰে লাজৰ কথা হয়। আৰু মই নিজে অসমীয়া মাধ্যমত পঢ়িছোঁ, মই ক্লাছ 12লৈকে মই অসমীয়াতে পঢ়িছোঁ, তাৰপাছতহে মই ইংৰাজীলৈকে শ্বিফ্ট হৈছোঁ। ইংৰাজীত মই যেতিয়া ইংৰাজী সাহিত্যত মই অনাৰ্ছ লৈছোঁ, মোৰ খুব মানে দিগদাৰ পাইছিলোঁ বুজিবলৈ, ইমান টান টান শব্দ, মই সেইবোৰ প্ৰব্লেম ময়ো ফেচ কৰিছোঁ, কিন্তু ৰৈ থকা নাই, যিহেতু লাগিবই, পঢ়াটো ভাল। আৰু এনেকুৱা নহয় যে ইংৰাজী ক'ব পাৰিলেহে আপুনি বহুত বেছি স্মাৰ্ট, এনেকুৱা কোনো কথা নাই। আৰু এনেকুৱা নহয় যে মই বহুত বেছি ফ্লুৱেণ্ট হয়, নহয় ফ্লুৱেণ্ট নহয়, আমি ইংৰাজী আমি ব্যৱহাৰ কৰিয়ে নাথাকোঁ,
আমাৰ ফ্লুয়েন্সি কেনেকে আহিব, যিটো ভাষা আমি সচৰাচৰ ব্যৱহাৰ কৰি থাকো, কথা কওঁতে হওক কিবা লিখোঁতে হওক কিবা কৰোঁতে হওক, সেইটো বস্তুতে আমাৰ ফ্লুয়েন্সি আহিব। গতিকে এইবোৰ প্ৰেক্টিকেল কথা, আপোনালোকে ব্যৱহাৰ কৰি থাকিলে ফ্লুয়েন্সি আহিব, ব্যৱহাৰ কৰি নাথাকিলে ফ্লুয়েন্সি নাহে। যিসকলে জানে যে কোনোবাই অসমীয়া মাধ্যমত লিখি APSC পৰীক্ষা বা চিভিল ছাৰ্ভিচ পৰীক্ষাটো পাছ কৰিছে, অনুগ্ৰহ কৰি কৈছো আপোনালোকে প্লিজ কমেণ্টত জনাব আৰু হেল্প কৰিব বাকীখিনি। অকল মোৰ ওপৰত ভৰসা কৰি নাথাকিব, মোৰ যিখিনি ছাবস্ক্ৰাইবাৰ আছে সেইখিনি মই জানো যে বহুতে মোতকৈ বহুত বেছি জনা মানুহ আছে, গতিকে তেওঁলোককো কৈছো যে আপোনালোকে প্লিজ সহায় কৰক, মোকো সহায় কৰক আৰু বাকী সকলোকো সহায় কৰক। গতিকে আজিলৈ ইমানে, নমস্কাৰ।